লণ্ডনত ভাৰতীয় সংস্কৃতিক তুলি ধৰিলে গ্ৰেট ব্ৰিটেনৰ প্ৰধানমন্ত্ৰী ঋষি সুনাকৰ কন্যাই লণ্ডনৰ এক বিশেষ অনুষ্ঠানত কুচিপুড়ি নৃত্য অনুষ্ঠানত অংশগ্ৰহণ কৰিলে ব্ৰিটেনৰ প্ৰধানমন্ত্ৰী ভাৰতীয় মূলৰ ঋষি সুনাকৰ 9 বছৰীয়া কন্যাই ভাৰতৰ স্বাধীনতা লাভৰ 75 বৰ্ষপূৰ্তি উপলক্ষে লণ্ডনত আয়োজন কৰা হৈছিল বিশেষ অনুষ্ঠানত উক্ত অনুষ্ঠানত অংশগ্ৰহণ কৰিলে 85 বছৰ বয়সৰ 100 জনৰো অধিক শিল্পী সেই অনুষ্ঠানতে ভাৰতৰ কুচিপুড়ি নৃত্য প্ৰদৰ্শন কৰা দেখিবলৈ পোৱা গ'ল ব্ৰিটেনৰ প্ৰধানমন্ত্ৰী ঋষি সুনাকৰ কন্যা অনুষ্কা অনুষ্ঠানটোত উপস্থিত আছিল ঋষি সুনাকৰ পত্নী উল্লেখযোগ্য যে বিগত অক্টোবৰ মাহত ব্ৰিটেনৰ প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত হৈছিল ভাৰতীয় মূলৰ ঋষি সুনাক ভাৰতীয় মূলৰ হোৱা বাবে বিভিন্ন সময়ত ছ'চিয়েল মিডিয়াত ভাৰতীয় পৰম্পৰা অনুসৰণ কৰা দেখিবলৈ পোৱা গৈছিল ঋষি সুনাক আৰু তেওঁৰ পৰিয়ালক কিছুদিন পূৰ্বে লণ্ডনত অনুষ্ঠিত হৈছিল ৰং 2022 শীৰ্ষক এক বিশেষ অনুষ্ঠানত সেই অনুষ্ঠানটো ঋষি সুনাকৰ কন্যা অনুষ্কাই অংশগ্ৰহণ কৰিছিল অনুষ্ঠানটোত ভাৰতীয় সংস্কৃতি তথা পৰম্পৰাৰ সৈতে জড়িত কাৰ্যসূচী প্ৰদৰ্শন কৰা হৈছিল ভাৰতীয় সাজপাৰত দেখিবলৈ পোৱা গৈছিল ঋষি সুনাকৰ কন্যা অনুষ্ঠানত যথেষ্ট উল্লাসিত ৰূপত দেখিবলৈ পোৱা গৈছিল সুনাকৰ 9 বছৰীয়া কন্যা অনুষ্কা সাংবাদিকৰ সৈতে হোৱা বাৰ্তালাপত ভাৰতৰ প্ৰতি থকা ভালপোৱাৰ কথাও প্ৰকাশ কৰিছিল অনুষ্কাই ভাৰতৰ হ'ল সেইখন দেশ য'ৰ পৰা আমি আহিছো আমি প্ৰতি বছৰে ভাৰতলৈ যাওঁ ভাৰতৰ সংস্কৃতি তথা পৰম্পৰাক আমি অন্তৰকৰণে ভাল পাই পেলাইছো এদৰে সাংবাদিকৰ আগত ভাৰতৰ সম্পৰ্ক কথা মত বক্ত কৰিলে ব্ৰিটেনৰ প্ৰধানমন্ত্ৰী ঋষি সুনাকৰ কন্যা অনুষ্কাই আহক চাওঁ ঋষি সুনাকৰ কন্যাৰ কুচিপুড়ি নৃত্যৰ কিছু ভিজুৱেল